বোলো আহিলে নে হাতী এ গছবোৰ তো কিতি আহিলে আ বাপ ৰে বাপ ভালে গৈছে দে এই কেম্পাছটোত কথা পাতিবাক লাগি মানুহ এটাই নাই আই ইয়াত কি আছে এই ক ইয়াত কি আছে বুম তই জেহাদি তই কোন উগ্রপন্থী সংগঠনৰ মানুহ ক কিমান পইচা লৈছ কিমান পইচা লৈ আমাৰ এই ঘৰটো উৰুৱাবলৈ আহিছ ক মই এতিয়া ধৰিলু বুলিহে আমাৰ এই ভাড়াঘৰত যে আছে এই বুঢ়া বুঢ়ী হালৰ লগত তোমাৰ চিনাকি হৈছে নে নাই কিয় চিনাকি হ'ব লাগে কিয় চিনাকি হ'ব লাগে আপোনাৰ ভাড়াঘৰ আপোনাৰ মানুহ আপোনাৰ পইচা মোৰ কি গৰজ এয়া মোৰ নাম আংকুল নহয় নহয় ঘন ঘনকান্ত দত্ত আংকুলে কিন্তু বেজ জমাই দেই বতাজনক কথাখিনি কলো ও ভাই বতাজনে মোৰ কথা বিশ্বাসে নকৰে মই কৈছো যে আপোনালোকে ইয়াত অহাৰ আগতে বেলেগ মানুহ আছিল একেবাৰে বতাজনে মোক ভেকাহি মাৰি উঠিলে তেখেতে কলে তেখেতৰ পুতেকাও বুঢ়াৰ হেনো ইয়াত বহু দিনৰ পৰা আছে মই হেনো মানুহ চিনি নেপাওঁ মনটো বৰ বেয়া লাগি গল অভাৰ এক্টিং কিয় কৰ কান্দিবলৈ কি হৈছে আৰে বয়সীয়াল মানুহ কিবা এটা কলে আৰু অ নাই নাই কাইদেউ অ মানুহজনে মোক একদম ভুল বুজি থাকিব বলক না কাইদেউ মানুহজনক বুজাই আহো কোনো দৰকাৰ নাই এ বেটা সেইটো কবলৈ দৌৰি আহিছ এই ৰাতিপুৱাই হা মোৰো নহয় মোৰ মাথা খাৰাপ হৈ গৈছে 3000 টকা লৈছো শুন এওঁলোকৰ পুতেক বোৱাৰীয়েক ইয়াত বহুদিন ধৰি আছে 3000 টকা দিলে যিমান দিন থাকিব পাৰে সিমান দিনতকৈও তেওঁলোক বেছিকৈ ইয়াত আছে মই দিন ধৰি ইয়াত দেখোন বেলেগ বেলেগ মানুহ দেখা পাইছো পাই চুপ চুপ ঐ ঘৰৰ মালিক তই নে মই মই আপুনি আপুনি মই মালিকে ঘোষণা কৰিছো ইয়াত তেওঁলোকৰ পুতেক বোৱাৰীয়েক বহুদিন ধৰি আছে হা ফাইনেল হল গাবা লাগা লাগা লগু আরে ভাই 3000 টকার কথা হেই খাই ডিশ ফালিব নোৱাৰি নহয় এই কিবা বোলে নে পাত ফালিব নোৱাৰি নহয় ইয়াক মানে কৈছো নহয় ইয়াক মই কি ইমানকে গৱেষণা কৰি আছে হেৰি নহয় কালিৰ পৰা মই ঘটনা এটা লক্ষ্য কৰি আছো এ কি কাৰোবাৰ ঘৰত কোনোবা নতুন ধুনীয়া মাইকী মানুহ আহিছে নেকি আপোনাৰ নিচিনা মোক হেৰি বুলি ভাবিছে নেকি ভয় নে সপোনে খালি একেটাই চিন্তা আই ঐ দেই চালনীয়ে বেজি খুদে তোৰ গাত ফুটা বাৰু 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 কি হৈছে আচল কথাটো মোক খুলি কওকচোন হেৰি ধুনীয়া গাড়ী এখন ৰয় নামে আৰু সি কাকতি ঘৰলৈ সোমাই যায় কি ধুনীয়া নে বাৰু গাড়ী ধুনীয়া যেতিয়া ধুনীয়াই হ'ব চাগে এই এইডাল আপুনি খালি সেইফালে হে বনাই এই মতা মানুহ সিদিনা ভাড়াঘৰ বিচাৰি এই মোকে সুধিছিল নহয় সেইডাল আৰু চিন্তা কৰিবলগীয়া কথা নে গাড়ীৰে আহে আৰু যায় এই নহয় হে ড্ৰাইভাৰজনে দৰ্জাখন খুলি দিয়ে নামে মানুহজনে 10 বজা বুলি কয় ড্ৰাইভাৰটো চেলুত দি গুচি যায় এ এইবোৰ চিন্তা কৰি থাকিলে কিডাল হ'ব হে মই আহোঁ দিয়ক মোৰ ঢেৰ কাম আছে অঁ আপুনি আপোনাৰ গৱেষণা চলাই যাওক যদি কিবা ভাৰী খবৰ পায় মোক জনাব আহোঁ ভাৰী খবৰ দিব লাগে আৰে চিন্তা কৰিব লাগিব গৱেষণা চলাবই লাগিব শইকীয়া ঘৰত কি হ'ল হে এনেকুৱা দামী গাড়ী এখন ৰৈ ৰৈ শইকীয়াৰ জীয়েকক পলুৱাই লৈ গুচি গ'ল অ' পিছতহে গম পালোঁ
ও সেইটো শুকান মাছৰ বেপাৰী, তাকো বাংলাদেশী। চাবই লাগিব, পুৰা নজৰ দিব লাগিব। এইটো মই অনুসন্ধান কৰিমে। অমা কোননো এইটো দানৱে ফোন কৰিয়েই আছে কৰিয়েই আছে মানে? দানৱ? সেই দানৱ যদি মোক বিচৰা নাই বাপেৰে গুচাইছে চাগে, দেগে যা। দেউতাক আকৌ কোন দানৱে বিচাৰি মোৰ ফোনটোলৈ ফোন কৰিব? এ তুমি এইকেইদিন যালে তালে ফোন কৰি আছিলা নহয়, দানৱ বুলি ছেভ কৰি ৰাখিছিলা। চোৱা দানৱ কাৰ ফোন নাম্বাৰনো এইটো? চাওঁচোন ৰ, কোননো? হেল্ল' কোননো দানৱ? হা কোন? মই কৈছোঁ, হা সৰলা মাহী। এই কোনো দানৱ চানৱৰ লগত মোৰ সম্পৰ্ক নাই দেই, মোৰ দেৱতাৰ লগতহে সম্পৰ্ক আছে। কি হ'ল? মই কৈছোঁ, হা মা। অ' মানৱ, হে তেৰি, হে তুমি বেয়া নাপাবা দেই, মানে মই ছেভ কৰোঁতে তোমাৰ নামটো দানৱ বুলি হৈ গ'ল। হে তেৰি, ভালনে? এই মানে কি জানা, গোলাপ ফুলক যি বুলিয়ে নামাতা, গোলাপ ফুলৰ গুণটো আৰু বেলেগ হৈ নাযায় নহয় জানো? কোৱা কোৱা, অ' আহিবা কেতিয়া? কাইলৈ? কাইলৈ? অঁ বৰ ভাল বৰ ভাল, আহা আহা সোনকালে আহা, মোৰ তোমাৰ লগত ঢেৰ কথা আছে। অঁ ঠিক আছে, অঁ থৈছোঁ। অঁ তাৰমানে দানৱটো মানৱ? অঁ এই মই যে ফোন কৰি আছোঁ এইকেইদিন, মানৱ বুলি যে দালালটো যে মাতিৰ, সি সি নিজেই আহিব। অঁ আহি তোক শিকাই দিব কেনেকৈ ব্যৱসায় কৰিব লাগে। কি কৈছানো, ভগৱানে মানে যেতিয়াই দিয়ে বেছি দিব খোজে আৰু দেই। অ' মা, নিজে আহি যদি গাইডেঞ্চ দিয়ে নহয় ছাকচেছ কিন্তু বৰ বেয়াকৈ আহিব। মোৰ ফালৰ মিতিৰৰ কথাটো তেনেকুৱাই। আচ্ছা হেৰি, তই এটা কাইলৈ কাম কৰিব লাগিব বুজ, মিঠাই কেইটামান আনি থবি, কেতিয়া আহে ঠিক নাই নহয়, বাপেৰক নকবি দেই। নাই নাই, আচ্ছা কাইলৈহে আহিব, হৈ যাব। ইয়াৰ মানুহবোৰৰ কথাবোৰ শুনিলে তিনিষ্ট খংটো উঠি আহে। আৰে থকা মানুহকো নাই বুলি কয়, এইবোৰ এইবোৰ চব চহৰৰ মানুহৰ বুদ্ধি। হেৰি কিনো মূৰটো গৰম কৰি থাকে, আকৌ এই মূৰ আচন্দ্ৰাই কৰক, চিট ভৰঙা খাই পেলাই পৰি যাওঁ, পুতেকৰ ঘৰলৈ আলহী খাবলৈ অহা ধুন হ'ব আৰু। এই খং নুঠিব হেৰা, ই দেখোন ইমান দেৰিলৈকে অহা নাই। হেৰা সি থকা সময়খিনি ইমান ভাল লাগে, আকৌ গুচি যোৱাৰ পিছত গাঁৱৰ ঘৰ নিচিনাকে ইজনৰ মুখলৈ সিজনে চাওক, ইজনৰ মুখলৈ সিজনে চাই থাকক আৰু। মা কি হ'ল ইমান দেৰি কৰিলি যে? আমাৰ কাম অলপ বেছিকে আছিল, আজি 4:00 বজাতেই যাব লাগিব, ডিউটি সোনকালে আছে আজি আমাৰ। এনেকে কিন্তু ৰাতি ৰাতি ডিউটি কৰিলে বেমাৰত পৰিবি। তাকে, এইটো নিজৰ দেহাটোৰ ফালে চকু দিবি। এই ৰচোন ৰ, তই আৰু বোৱাৰী ইয়াত থাকোঁতে ওচৰৰ মানুহবোৰৰ লগত একদম মাত বোল কৰা নাছিলি নেকি? ঘৰৰ ভিতৰত দুৱাৰ মাৰি সোমাই আছিলি নেকি? কি হ'ল? কি হ'ল মানে, এডাল আহি ক'লে ইয়াত বোলে তহঁতক দেখাই নাই, ইয়াত বোলে বেলেগ কোনোবাহে আছিল। কোনে? মালিকে? এই ৰাক্ষসৰ নিচিনা আছে হেৰা, তই দেখিছ নহয়? নাই দেখা, মানে দেখিছো নেকি? এই সেইডালক দেখিছো নেকি বুলি ক'বলৈ নাই অ, এই তোৰ নিচিনাটো 3-4 হ'ব। তাকে লৈ বাপেৰৰ মূৰটো গৰম, অথনিৰ পৰা আমনি লাগি গৈছে, কামো নাই বনো নাই, এতিয়া তই আহিলতে ভাল লাগিছে। বল মুখ হাত ধুই চাহ খাহি। অ কাইদেউ তেনেকে কেলে কৈছে বাৰু? লাগে আই, অ কাইদেউ খাওঁতে খাওঁতে মোৰ এই মূৰটো একেবাৰে কাম নকৰা হৈ গৈছে পাই। নাই নাই, বিক্ৰমহঁতে খেলি মেলি নকৰে, জানো কিমান দিন লাগে ধৰিব পৰা নাই। তেওঁক চিনি পোৱা নাই, লোকেল দাদা নহ'ব পাৰোঁ, লোকেলটো খুৰা। হে নাই, কিবা এটা খেলি মেলি আছে। বৰ কম টকাতেই কথাটো মানি ললো নহয়। শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ, অতিৰিক্ত মাখনেৰে ভৰপূৰ
আগবঢ়াইছে সুপার ভেজমল 33 কেস কালা সুরক্ষিত কালে মেরে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেস্ট অফ ইন্ডিয়া বিমল পান মশালা বিবেল সো কিসমিস বেলেটেলো অটল অটো গুড নাইট ফার্স্ট গার্ড কড়াই সে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফতক সে ফুর চকি অর নথিং ওয়াইল্ড স্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G প্রেস দিস প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশালা ফিউশন সানফ্রেশ ডেয়ারি হোয়াইটনার অমৃতা ইন্টারন্যাশনাল ইনস্টিটিউট অফ হোটেল ম্যানেজমেন্ট সাইকেল পিওর আগরবাতি সেভরোলেট বিট আৰু নিহাৰ জেসমিন এই হোৱাটছআপ নে আলু সব এটো কিবাকে শিকি ল'ব পাৰিলে ভাল আছিলে ৰুমটোত এনে বহি থাকোঁ টিটুৰ লগত নে বেলেগৰ লগত কথা পাতি থাকিব পাৰিলোঁ হৈ সিদিনা আমাৰ থানাত কোৱা শুনিলোঁ অ গিৰাক গিলাক বোলে অফিচত গুচি গেলি খন্যাকটো বোলে এইগিলাখান দি ক'ৰবাত কথা পাতি থাকে আজিকালি আপিগিলা অৰুণ বহি নাখে কথাই পাতি থাকে হোৱাটছআপ কৰি থাকে ঐ এন কি কে মন মারি বহি আছা হা তোর হা ছাগাল মুরগি এগুলাখান হে গলাক নাকি ও কাইদে তেনেকে কেলে কইছে বাউ আজকে কে লাগে আই ও কাইদে খাওতে খাওতে মুরে মুটু একেবারে কাম নকয়া হই কইছে ভাই তোর মুটি কে কাম নকয়া আছি আদাল মাথা নাকি তোর সা কিছু মানে তোর হাতে দি কাম করে কিছু মানে ভরি দি কাম করে আর কিছু মানে এই মাথাটো দি কাম করে তোর প্রবলেম তো কি উঠিলে পাই মই মালিক কাইদেউ কথাখিনি কলো অ মালিক কাইদেউ খঙত জ্বলি পকি উঠিছে কৈছে বোলে বুঢ়াৰ লৰা আৰু বোৱাৰী ইয়াত বহুত দিনৰ পৰা আছে বহুত দিনৰ পৰা আছে মা কসম কাকুতি দেন যে কৈছি ঐ হ'ব পাৰে বুজিছা এই কাগজ পত্ৰ দেখি এই ভাড়াঘৰত বহুদিন থাকা বুলি টেক্স ফাঁকি দিব পাৰে আৰু এই ভাড়াঘৰটো দেখি বহুতে এম পি হৈছি হে এইগিলাখান তই মই বুজি নাপাওঁ কিন্তু আমাৰ কাকুতি দেকে ফাঁকি দিলা তাকে এইটো শুনক ফোন আহিলে মই ছাইডলৈ যোৱা বুলি ক'ব নাই নাই বিক্ৰমহঁতে খেলি মেলি নকৰে জানো কিমান দিন লাগে ধৰিব পৰা নাই জাগে বুলিতো আৰু পঠিয়াই দিব নোৱাৰোঁ হ'ব দিয়ক আপুনি চাব আচ্ছা ঠিক আছে হ'ব বাৰু চেহ ভাড়াঘৰৰ মালিকক কথাটো ক'লোঁ যদি ভাড়াঘৰৰ মানুহবিলাকে কথাটো গম পাই যায় বৰ ডাঙৰ কথা হ'ব নাই নাই মালিকে দায়িত্বটো ল'ব লাগিব মইনো ক'ৰ মানুহবোৰ গৈ বিচাৰি ফুৰিম সেইখনেই এইখন গাড়ী নহয়নে হয় হয় সেইখনেই হয় গাড়ীখনতো মই ধৰিব পাৰিছোঁ আনকালে দেখোন ইয়াত নমাই পেলাই গুচি যায় আজি দেখোন ইয়াত ৰৈয়ে আছে আৰু আহিছেহে এতিয়া এইখিনি সময়ততো সাধাৰণতে মই গাড়ীখন নেদেখোঁ আৰু এই কাকুতি ঘৰলৈ যাবলৈও ভয় নহয় একেবাৰে কেং কেঙাই আহে এই কাকুতি কুকুৰটোৰ কথা কৈছোঁ অ গুড মৰ্ণিং অ এইখিনি সময়ত গুড মৰ্ণিং নহয় যেতিয়া এই প্ৰথম দেখিছোঁ যে এতিয়া গুড মৰ্ণিঙে আৰু কিবা ক'ব চাওক মোৰ দেৰি হৈছে ৰ'বচোন ৰ'ব হেৰি আপোনাক গাড়ীখনে নমাই গুচি যায় আপুনিতো খোজকাঢ়ি যায় কথাটো কি মানে আপুনি কি ক'ব বিচাৰিছে এইবোৰ প্ৰশ্নৰ উত্তৰ সুধিবলৈ আপুনি কোন লোকেল দাদা নেকি নহয় সদায় দেখিছোঁ কাৰণে সুধিছোঁ সেয়া মোৰ কথা ভৱিষ্যতে এনেকে ৰখাই কথা সুধিবলৈ চেষ্টা নকৰিব এনেকে দণ্ডি থৈ গুচি গ'ল তেওঁক চিনি পোৱা নাই লোকেল দাদা নহ'ব পাৰোঁ লোকেলটো খুৰা হে নাই কিবা এটা খেলি মেলি আছে খাটাং দেখা যাব কাহা কা পানী কাহা বৈ যায়গা আজিকালি অনবৰতে মানুহে পইচাকে হিচাপ কৰি থাকিবলৈ লৈছে ও হেৰি কথাটো কি লক্ষী আহিছে আহিছে মানে বাৰিষাৰ পানী অহা দি আহিছে হেৰি এই মানুহজন এই ল'ৰাজন যে ভাড়াতীয়া তেওঁ আকৌ কিবা কাৰণে পইচা দি থৈ গ'ল নেকি
মানে কথা হল কি, সি আমাকহে মিছা কথা কবলৈ গলে। ভাড়াঘৰৰ বাকীবিলাককতো কোৱা নাই। হাতীমুৰিয়াই গৈ গোটেইখন গণ্ডগোল কৰি থৈ আহিছে। হা, এতিয়া সিহঁতক মেনেজ কৰিবলৈ টকা 3,000 দিছে। এই পইচাখিনিৰ পৰা আকৌ কলিতা আৰু হাতীমুৰিয়াক দিব লাগিব নেকি? মাথা খারাপ হৈছে নেকি হে তোমাৰ? কি কথা কোৱাহে? হাতীমুৰিয়াক কাটা ব্ৰইলাৰ 1/2 কেজি আনি দিম আৰু কলিতাক এনেকুৱা এটা খাম্বা দি দিম, আধাটো মই মাৰি দিম, বাকীখিনি মোৰ। হেৰি, মই কিন্তু এই ল'ৰাটোক ধৰিব পৰা নাই দেই। কিবা ডাঙৰ খেলি মেলি লুকুৱাবলৈকে এনেকৈ পইচা খৰচ কৰিছে নেকি বাৰু? খেলি মেলি মানে কেলেংকাৰী হ'বও পাৰে। চেহ, বৰ কম টকাতেই কথাটো মানি ল'লোঁ নহয়, আৰু অলপ দিলেহেঁতেন নেকি? তুমি এটা কাম কৰা, তুমি সিহঁতৰ তালৈ যোৱা, গৈ খবৰ লোৱা আচল কথাটো কি। হা, ঠিকেই, হা মই এবাৰ গৈ আহোঁ। আচ্ছা, আপুনিতো অফিচলৈ নগ'লেই, আপুনি চাহ একাপ বা কওকচোন, মই তালৈ যাওঁ, তাৰ পৰা আহি চাহ খামহি। আহিয়ে কিন্তু মই চাহ পাব লাগিব, কৈ দিলোঁ। ওৰা ওৰা ওৰা, এ আজৰি পৰত গ'লেও দেখোন হয়হে। দেখিছ, এতিয়া মোকে চাহ বনাব দি গুচি গ'ল। 3,000 টকা! ই মাংস খাই মোক হাৰ দি ঠগা নাইতো। অ'কে, লেটছ চি। অঁ, আপুনি? অঁ, আমাৰ ভাড়াঘৰলৈ নতুনকৈ আহিছে। অঁ, ভাড়াঘৰলৈ নতুনকৈ আহিছোঁ, আলহী। অঁ, একেই কথা আৰু দিয়কচোন। যোৱাকালি মাখন আনিছিলে, ধৰিব পৰা নাছিলোঁ। তাক সুধিলোঁ এইটো কি, সি ক'লে বোলে চেলেকি চাহ। এটা কথা কওঁ, প্ৰত্যেকজন পুত্ৰই হওক বা কন্যাই হওক, প্ৰত্যেকজন ল'ৰা ছোৱালীৰ কাৰণে বাপেকজন পৃথিৱীৰ আটাইতকৈ ডাঙৰ হিৰো। মন যায় মোৰো মন যায় দুচকুত দুচকু থবলে। অঁ, আপুনি? অঁ, আমাৰ ভাড়াঘৰলৈ নতুনকৈ আহিছে। অঁ, ভাড়াঘৰলৈ নতুনকৈ আহিছোঁ, আলহী। অঁ, একেই কথা আৰু দিয়কচোন। আপোনালোকক কিন্তু আপোনালোকৰ ল'ৰাই যিমানখিনি টকা খৰচ কৰি আমাৰ ইয়াত ৰাখিছে নহয়, ভাল হোটেলত থাকিব পাৰিলেহেঁতেন। হোটেলত আকৌ কিয় ৰাখিব, তাৰ ঘৰত ৰাখিব। তাৰ ঘৰত মানে? সি থকা ভাড়াঘৰ মানে তাৰ ঘৰেই নহয় জানো। সি মানে আপোনাৰ ল'ৰাটো ইয়াত নাথাকে, আপোনালোকৰ কাৰণেহে ভাড়াঘৰটো লৈছে। কিন্তু ক'ব লাগিব দেই, আপোনালোকক যিটো আৰামত ৰাখিছে নহয়, আপোনালোকৰ চাগে গাঁৱলৈ যাবলৈ মনেই নাযাব। ৰ'বাচোন ৰ'বা, তুমি যে ক'লা এই ঘৰটো ভাড়ালৈ লৈ আমাক ৰাখিছে বুলি, তুমি ইয়াত থকা কিমান দিন হ'ল? মই জন্মৰ পৰাই আছোঁ। হ'ব দিয়ক, বেচেৰা বেচেলৰ লগত একেলগে থাকে, আপোনালোকক লগত ৰাখিব নোৱাৰে, লগৰ ল'ৰাৰ লগত থাকে। হেৰা, তুমি যে কিবা বেচেৰা বেচিলো বুলি ক'লা, তাৰ মানেটো কি হে? বেচেলৰ মানে বিয়া নপতা মানুহ, মানে মোৰ নিচিনা। হেৰা, তোমাৰ লগত কথা পাতি একো লাভ নাই। ইয়াৰ মানুহবিলাকৰ কথাৰ কোনো লাগভান্দেই নাই। এবছৰ আগতে বিয়া পতা মানুহটোক বিয়া নপতা বুলি কয়, কি যে মানুহবোৰ লগ পাওঁ নহয়। বলিয়া মানুহবোৰ, বলিয়া, পুৰা বলিয়া। এটাও যদি ভাল মানুহ পালোহেঁতেন, হিৰু আজি ইমান বছৰে ঘৰ ভাড়ালৈ থকা মানুহটোক চিনি নাপায়, ইপিনে ক'ৰবাৰ বলিয়া এটা আহি ক'লে মোৰ ল'ৰাই বোলে বিয়া পতাই নাই, কাৰো কথাৰ লাগবান নাই। হেৰা, শুনিছানে? হেৰা, ক'ত শুনিব? পুনীয়াকে অনা বস্তুবোৰ কোনোদিন নেদেখা মানুহৰ দৰে চাগে মেলি মেলি চাই আছে, কটা টোকোনাৰ জাত চব বলিয়া। হেৰি, এইকেইটা কি বাৰু? হে, মই চিনি নাপাওঁ, তোৰ পুতেৰ আহিলে সুধিবি। একেবাৰে তোৰ পালেগৈ যে, নাজানো কাৰণেহে সুধিছিলোঁ। যোৱাকালি মাখন আনিছিলে, ধৰিব পৰা নাছিলোঁ, তাক সুধিলোঁ এইটো কি, সি ক'লে বোলে চেলেকি চা, চেলেকি চালোঁ, তেতিয়াহে গম পালোঁ মই মাখন বুলি। এইটো চেলেক মাৰি নোচোৱা কিয়? হে, চাইছিলোঁ, গুণটো কিন্তু বৰ ধুনীয়া, ইচ্ছেলিগুতে জীৱাখন একেবাৰে দে যায় গ'ল। এ, কি হবা দিয়ে চাগে, সি আহিলে সুধি ল'বা, য'তে ত'তে দি নিদিবা। নিদিওঁ নিদিওঁ, হেৰি নহয় আপেল খাব। এইকেইদিন সেইবোৰ খাই খাই পেটত বায়ু সোমাই পেট ঢোল যেন হৈছে, নাখাওঁ। হ'ব দিয়ক। নাই নাই, এইডাল ঘৰত আৰু থাকিব নোৱাৰি দেই,
এই বলিয়াবোৰৰ প্ৰকোপত কেতিয়াবা মোৰ মূৰটো বেয়া হ'বগৈ। সৰ্বজন আমাৰ অবচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো-পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ অতিৰিক্ত মাখনেৰে ভৰপূৰ আগবঢ়ালে ছুপাৰ ভেজমল 33 কেচ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কামাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচলা ভিভেল সো কিসমিস বেলেটেলো অটল অটো গুড নাইট ফাস্ট গার্ড পড়াই সে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফটক সে ফুর চকি অর নথিং ওয়াইল্ডস্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G প্রেস দিস প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশলা ফিউশন সানফ্রেশ ডেয়ারি হোয়াইটনার অমৃতা ইন্টারন্যাশনাল ইনস্টিটিউট অফ হোটেল ম্যানেজমেন্ট সাইকেল পিওর আগরবাতি সেভরোলেট বিট আর নিহার জেসমিন।